নমস্কাৰ বন্ধু বান্ধৱী সকল, ডিজিটেল নগাঁও জুলিলে স্বাগতম জনাইছোঁ। যদি মোৰ চেনেল নতুন কাইছে স্ক্ৰীণতে ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব আৰু মোৰ থাম্বনেইলটো আপোনালোকে গমে পাইছে কিহৰ কাৰণে ভিডিঅ'টো কৰিব লৈছোঁ। বলক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰচিডিং কেনেকৈ লিখিব লাগে সেইখিনি কওঁ। প্ৰথমতে সাপ্তাহিক সভা লিখি ল'ব, তাৰপিছত লিখিব সভাৰ স্থান, তাৰিখ, বাৰ, সময়, সভাৰ সংখ্যা। আপোনালোকে ভাবি আছে সভাৰ স্থান কি লিখিম, যাৰ ঘৰত হ'ব তেওঁৰ নামটো লিখি তাৰপিছত লিখি ল'ব বাসগৃহত। ধৰক প্ৰিয়া হ'ব পাৰে, প্ৰিয়াৰ বাসগৃহত লিখি ল'ব। তাৰপিছত কাৰ্যসূচী লিখিব, কাৰ্যসূচী লিখি এক নম্বৰটো লিখিব প্ৰাৰ্থনা, দুই নম্বৰ লিখিব উপস্থিত আৰু পৰিচয়, তিনি নম্বৰ লিখিব সভা মানে সভানেত্ৰীৰ আসন গ্ৰহণ, চাৰি নম্বৰ লিখিব পূৰ্ব সভাৰ প্ৰতিবেদন, পাঠ ও আলোচনা, পাঁচ নম্বৰ লিখিব সঞ্চয়, ছয় নম্বৰ লিখিব অন্যান্য। তাৰপিছত আপোনালোকে লিখি ল'ব সভাত সংগ্ৰহ হোৱা সঞ্চয়ৰ পৰিমাণ। আপোনালোকে লিখি ল'ব সঞ্চয় কিমান হয়। সভাত আদায় দিয়া ঋণৰ পৰিমাণ, আপোনালোকে ভাবিব আছে ঋণৰ পৰিমাণ কেনেকৈ লিখিম। তো আপোনালোকৰ যদি কোনোবাই ঋণ লৈছে এই ঋণৰ পৰিমাণটো লিখি ল'ব। তাৰপিছত মূলধন, মূলধনৰ টকা মানে ধৰক আপোনালোকৰ সুদ লৈছে, ধৰক দহ হাজাৰ লৈছে, দহ লিখিলে মূলধন কিমান দিব ঘূৰাই, ধৰক দুহেজাৰ দিলে, দুহেজাৰ লিখিলে সুদৰ টকা, সুদ কিমান পাইছে এইটো লিখিব, দুশ টকা যদি পাইছে দুশ লিখিব, তিনিশ পালে তিনিশ লিখিব। তাৰপিছত মুঠ ঋণৰ অনুমোদন মানে মুঠ ঋণ কিমান, মানে মুঠ ঋণৰ পৰিমাণ মানে কিমান হৈছে সেইখিনি অনুমোদনখিনি লিখি ল'ব। তাৰপিছত প্ৰস্তাৱসমূহ, প্ৰস্তাৱসমূহ এক নম্বৰ প্ৰস্তাৱটোত অমুৰ আপোনাৰ দে জাতীয় সংগীতেৰে আজিৰ সভা আৰম্ভ কৰা হ'ল। দুই নম্বৰ প্ৰস্তাৱ লিখিব আজিৰ সভাত সকলো সদস্যাই উপস্থিত থাকি নিজৰ নিজৰ পৰিচয় দাঙি মানে পৰিচয়সমূহ দাঙি ধৰে। যেনেকৈ মই লিখিছোঁ দুই নম্বৰ প্ৰস্তাৱটো উপস্থিত আৰু পৰিচয়, যদি মোৰ ভুল হয় অলপ ক্ষমা কৰিব, মই অলপ স্পীডত কৈ আছোঁ। তিনি নম্বৰ প্ৰস্তাৱটো লিখিব আজিৰ সভাত অস্থায়ী সভানেত্ৰী হিচাপে আৰতীত আছে সভাৰ সভানেত্ৰীৰ আসন গ্ৰহণ কৰি সভাৰ কাৰ্যসূচী চলাই নিয়ে। টিটাছ মানে যদি যাৰ ঘৰত হয় সভা তেওঁৰ নামটো লিখিব, তেওঁ আজি অস্থায়ীভাৱে সভানেত্ৰী, তেওঁ আজি কাৰ্যসূচী চলাই নিব। চাৰি নম্বৰ প্ৰস্তাৱ লিখিব আজিৰ সভাত সভানেত্ৰীয়ে ঋণ লোৱাৰ কথাখিনি বুজাই কয় আৰু সুদৰ বিষয়ে কয়। মানে আপোনালোকৰ সভানেত্ৰীয়ে আপোনালোকক ধৰক ঋণৰ বিষয়ে বুজাই ক'লে, সুদ কেনেকৈ ল'ব লাগে, ঋণ কেনেকৈ ল'ব পাৰে, লয় মানে ধৰক কিবা হ'ল বা আপোনালোকে গৰু ছাগলী কিবা যদি তেনেকৈ লয় বা কেনেকৈ আপোনালোকে সেইখিনিত আকৌ মানে ধৰক ডাঙৰ কৰিব, কিবা বেলেগে লৈ আছে কিবা কিবি তেনেকুৱা কথা হ'লে তেনেকুৱা চাৰি নম্বৰত লিখিব। যেনেকৈ কিছুমানে ধৰক চিলাই মেচিন ল'লে, চিলাই মেচিনৰ পৰা কিমান টকা সুদ হ'ল, কিমান টকা কি পালে, চাৰি নম্বৰতো তেনেকুৱা আলোচনাখিনি লিখি ল'ব, যি হয় আপোনালোকৰ গোটৰ লিখি ল'ব। পাঁচ নম্বৰ প্ৰস্তাৱটোত লিখিব আজিৰ সভাত সকলো সদস্যাই সাপ্তাহিক সঞ্চয়সমূহ স্থায়ী সভানেত্ৰীৰ হাতত জমা দিয়ে। স্থায়ী সভানেত্ৰী মানে আপোনালোকৰ যিগৰাকী সভানেত্ৰী থাকে, আপোনালোকে পাতি লৈছিলে, তেওঁৰ হাতত জমা দিব। ছয় নম্বৰ প্ৰস্তাৱটো লিখিব যে আজিৰ সভাত স্থায়ী সভানেত্ৰীয়ে অহা সভা মানে কাৰ ঘৰত, কাৰ বাসগৃহত হ'ব সেইটো লিখিব। ধৰক প্ৰিয়া চৰকাৰৰ ঘৰ মই লিখিছোঁ, প্ৰিয়া চৰকাৰৰ বাসগৃহত হ'ব বুলি সকলো সদস্যাক জনায়। শেষত সকলো সদস্যাই ৰাষ্ট্ৰীয় সংগীত গাই সভা ভংগ কৰে। তাৰপিছত আপোনালোকে লিখিব সভাৰ উপস্থিত থকা সকলো সভাত উপস্থিত সদস্যৰ চহী বা সভাত উপস্থিত সকলো সদস্যৰ চহী। তো আপোনালোকে তেনেকৈ যিগৰাকী আছে দহলৈকে দহগৰাকী থাকিলে দহগৰাকী লিখিলে, তাৰপিছত কি কৰিলে আপোনালোকৰ চবৰে ছিগনেচাৰ লৈ ল'লে। তাৰপিছত তলত আপোনালোকৰ ষ্টাম্প থাকিলে ষ্টাম্প, সভানেত্ৰীৰ ষ্টাম্প বা সম্পাদিকাৰ ষ্টাম্প মাৰি দিলে, তাৰপিছত আপোনালোকৰ প্ৰচিডিংখিনি লিখা হৈ গ'ল। আশা কৰোঁ মোৰ ভিডিঅ'টো ভাল লাগিছে, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। নমস্কাৰ, আৰু বুজি নাপালে মোক কমেণ্ট কৰিব। নমস্কাৰ।